আগদম চলাইছো মোৰ ইউটিউব চেনেলৰে। আশা কৰিছো আপোনালোকে চাই ভাল পাব। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজি ব্লগটো পাছবেলাৰ পৰা আৰম্ভ কৰি দিছোঁ। ৰাতিলৈ আমাৰ ঘৰত আজি ন খোৱা আছে, তাৰে কিছুমান দেখাই থাকিম আপোনালোকক। কোন আহিব ন আমাৰ ঘৰলৈ ন খাবলৈ, আৰু কি খাওঁ, কোনে কি কৰে সকলোখিনি দেখাই থাকিম। ঠিক আছে, তেনেহ'লে চাই থাকিব ভিডিঅ'টো শেষত। জনাবলৈ নাপাহৰিব মোৰ ভিডিঅ'টো কেনেকুৱা লাগিল। ঠিক আছে, চাই থাকক ভিডিঅ'টো। সন্ধিয়া সময়ত প্ৰতিগৰাকী মহিলাৰে কাম থাকে। সেয়া মই ছাগলী বান্ধিবলৈ লৈছোঁ। ছাগলী সময় ছাগলী বান্ধি লওঁ। ই নোসোমালে, ছাগলী সোমাবলৈ সময় আছে। তাই নোসোমালে, দেখিছেনে? তাই আহি ইয়াত শুবলৈ আহিলে। আৰু ছাগলী বান্ধা মানে ইয়াত ফুলবোৰ নতুনকৈ লগাইছিলোঁ। এল'ভেৰা ৰঙা হৈ গৈছে, এইজোপা এল'ভেৰা মানি প্লেণ্ট। ফুলবোৰ ফুলি আছে, এজোপা ফুলিব। এজোপা কি নাম নাজানো, কোনোবাই জানে নেকি জনাবচোন কমেণ্ট কৰি। এজোপা এইটো আমাৰ আগফালৰ ভিউ। এইয়া আমাৰ নামঘৰ, নাটগাঁও নামঘৰ। এইয়া নখত ইয়াৰে এটা খোৱা হ'ব। কয়লা খাই ব্ৰইলাৰ খাই নাজানো, এটা খোৱা হ'ব কয়লা। এইটো ব্ৰইলাৰ ইণ্টাৰ আছে, এইটো ব্ৰইলাৰটো। ঠিক আছে, চাই থাকিব কি খাইনো, দেখাই থাকিম আপোনালোকক। ঠিক আছে, ঘৰ নখা মানে কি ইয়ালে চাই কোৱা। ইয়াক কিহৰ কাৰণে হ'ব কেলে লাগে গম এজনে চাই দিয়ে দালি। Thank you.
যাব কল্পনা।